স্বাগতম কুন্তলা কিচেনলৈ। আজি এটা বিশেষ মিঠাই ৰেচিপি লৈ আহিছোঁ আৰু দেৰি নকৰোঁ, চিধা ৰেচিপিলৈ যাওঁ দেই। ৰেচিপিৰ কাৰণে আমাক লাগিব যিকোনো এটা পাত্ৰ, সেইটো পাত্ৰৰ মেজাৰমেণ্টত আমি বাকীখিনি বনাম। মই ইয়াত এটা কাপ লৈছোঁ আৰু এইটো কাপৰ জোখাতে বাকী সকলোবোৰ জোখ ল'ম। সেই কাপটোৰ আধা কাপ চেনি লৈছোঁ। চেনিখিনি এতিয়া আমি ভালদৰে গুড়ি কৰি ল'ব লাগিব। চেনিখিনি গুড়ি কৰোঁতে ইয়াত মই 3টা ইলাচি দিছোঁ, বাকলিৰ সৈতে দিছোঁ দেই, কাৰণ ইলাচিখিনি চেনিৰ লগত সুন্দৰকৈ গুড়ি হৈ যায়। এয়া চাওক, আমাৰ চেনিখিনি গুড়ি হৈ গ'ল। গতিকে এতিয়া এইখিনিৰ লগত আমি মিহলাম পনীৰ। মই ইয়াত পনীৰ লৈছোঁ 200 গ্ৰাম। এয়া বজাৰৰ পৰা কিনি অনা পনীৰ হয়, ঘৰত বনোৱা পনীৰ নহয় দেই। যদি আপোনালোকৰ ঘৰত বনোৱা পনীৰ বা চানা থাকে সেয়া ইউজ কৰিব পাৰিব। প্ৰথমতে চেনিখিনি গুড়ি কৰি ল'ব আৰু তাৰপাছতে তাৰ লগত পনীৰখিনি মিহলাই আমি পনীৰখিনি ভালদৰে চেনিখিনিৰ লগত পিচি ল'ব লাগিব। যেতিয়া পনীৰ আৰু চেনি মিক্সিটোত পিচিব তেতিয়া পালছ মুডত পিচিব, মানে ৰ'ব, আকৌ অন কৰিব, অফ কৰিব, অন কৰিব, অফ কৰিব, অন কৰিব, তেনেকৈ কৰিব, নহ'লে মিক্সিটোৱে কষ্ট পায়। আৰু এতিয়া এইখিনি পিছাৰ পাছত এইদৰে হৈ গ'ল। দেখিবলৈ লিকতা হৈছে, কিন্তু খাবলৈ খুব সোৱাদ হয়, গাখীৰৰ সোৱাদ হয়, এটা ক্ৰিমি সোৱাদ হয়। আৰু মিঠাইটো যদি এবাৰ খাই নহয়, মানে আপোনালোকক বিশ্বাসী নকৰিব যে এইটো আপুনি নিজাতে বনাইছে। আমাৰ ঘৰতো খুবেই পচন্দ কৰে, সকলোৰে খুব প্ৰিয়। এতিয়া এইখিনি উলিয়াই লোৱাৰ পাছত ইয়াত মই মিহলাম 1 কাপ পাউডাৰ গাখীৰ, মিল্ক পাউডাৰ। এটা বিশেষ কথা কওঁ দেই, যেতিয়া আপোনালোকে যিকোনো মিঠাই বনাই মিল্ক পাউডাৰ যিকোনো ব্যৱহাৰ কৰিলে হয় বাৰু, কিন্তু পৰাপক্ষত আমুল স্প্ৰে ব্যৱহাৰ কৰিব। সেয়া লাগে পায়সে হওক বা মিঠাই হওক, সোৱাদটো খুব বঢ়ায়। আৰু মই ইয়াত আমুল স্প্ৰে গাখীৰ লৈছোঁ 1 কাপ, আধা কাপ চেনিত 1 কাপ আমুল স্প্ৰে গাখীৰ লৈছোঁ আৰু ভালদৰে মিহলাই লৈছোঁ। ইয়াত নেটৰ খুবেই সমস্যা হৈছে, গতিকে মোৰ কথা আৰু হয়তো ভিডিঅ' নিমিলিব পাৰে, অগা পিছা হ'ব পাৰে। আজি 2-3 দিন ধৰি পেলাই নেটৰ সাংঘাতিক সমস্যা, গতিকে মই কোনো এডিটিং কৰিব পৰা নাই, কৈ আছোঁ আৰু বনাই আছোঁ। সেয়ে হয়তো নিমিলিবও পাৰে দেই, কাৰণ মই দেখিছোঁ মোৰ কথাতকৈ ছবিবোৰ অলপ পিছলৈ গৈ আছে। মাজে মাজে যিহেতু মই কেমেৰা চাই আছোঁ, মাজতে মই হাতখনো ব্যৱহাৰ কৰিম দেই, কাৰণ কেতিয়াবা সৰু সৰু এটা দুটা পনীৰৰ টুকুৰা থাকি যায়। গতিকে থাকি গ'লে হাতেৰে যদি আমি ভালদৰে এইখিনি মঠি লওঁ, তেতিয়াহ'লে টুকুৰাটো সমান কৰি দিব পাৰিম। আৰু ইয়াত মই মিহলাম নাৰিকলৰ গুড়ি, শুকান গুড়ি লৈছোঁ, অতি সহজে দোকানত পায়। এবাতি লৈছোঁ, আধা কাপ চেনি, 200 গ্ৰাম পনীৰ, 1 কাপ মিল্ক পাউডাৰ আৰু এবাতি মানে ডাঙৰ টেবুল চামুচৰ 6 চামুচমান ধৰক শুকান নাৰিকলৰ গুড়ি, আৰু কেইটামান আলমণ্ডছ, বাদামৰ টুকুৰা মই দিছোঁ। একদম একেবাৰে অপশ্যনেল, ইচ্ছা কৰি দিব পাৰে, নিদিলেও নাই। গোটেইখিনি ভালদৰে মই মিহলাই ল'ম আৰু মিহলাই লৈ এখন বৰফি বনোৱা ট্ৰেত এইখিনি আমি ছেট কৰিব লাগিব। এই মিঠাইটো বনাওঁতে 2টা খুব জৰুৰী কথা কি জানেনে? এটা হৈছে আমি ইয়াত জুই ব্যৱহাৰ নকৰোঁ, দ্বিতীয়তে হৈছে কোনো ঘি বা অইন কোনো আমি ইয়াত ব্যৱহাৰ কৰা নাই। একেবাৰে কম বস্তুত, ঘৰত থকা বস্তুৰ এইখিনি মিঠাইটো বৰ সুন্দৰকৈ হৈ যায়, খুব সোনকালে হয়। আৰু ইমান গৰম, এই গৰমত পাকঘৰত যিটো সোমাই থাকিব মন নাযায়, গতিকে খুব আৰামত ফেনৰ তলত বহিয়ে মিঠাইটো বনাব পাৰিব। মিঠাই চেপটো আপোনালোকে নিজৰ ইচ্ছামতে দিব পাৰে। যদি গোল গোল কৰিব খোজে, গোল গোল কৰি পেলাই যে পেপাৰৰ বাতি বা এটাত সজাব পাৰে নিজৰ ইচ্ছামতে। মই এতিয়া এইখিনি ভালদৰে শ্বেড কৰিম আৰু তাৰ ওপৰত কেইটামান বাদাম সজাই দিম। বাদামকেইটা মই ৰুকনিত ৰুকি লৈছোঁ, চালাড কাটাৰত ৰুকি ওপৰেৰে গাৰ্নিছ কৰি দিম। আপোনালোকৰ নিজৰ পচন্দমতে সজাব পাৰে। আৰু মাজতে মই ইয়াত অকণমান গাখীৰত কেওৰা মিহলাই দিছিলোঁ, যিহেতু মিঠাইত কেওৰা গুণ পালে ভাল লাগে, সেইকাৰণে মই ইয়াত কেওৰা মিহলাইছোঁ। আকৌ কৈছোঁ, মোৰ হয়তো কথা আৰু ভিডিঅ' নিমিলিব পাৰে, কিয়নো নেটৰ ইয়াত সাংঘাতিক সমস্যা হৈছে আৰু মই বহুত শ্ল' হোৱা দেখিছোঁ, কাৰণ মোৰ কামটো আগবাঢ়ি গৈছে আৰু ভিডিঅ'ৰ ফটোবোৰ বহুত লাহে লাহে আছে। এইখিনিতে মই আপোনালোকৰ বিশেষ অনুৰোধ, যিসকলে মোৰ এই ভিডিঅ'টো বা চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে, কুকিং চেনেলটো, তেখেতসকলে প্লিজ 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 ছাবস্ক্ৰাইব কৰিব। যিসকলে ইতিমধ্যে মোক ছাবস্ক্ৰাইব কৰিছে, সেই বন্ধু বান্ধৱীসকলক মোৰ অন্তৰৰ পৰা বহুত বহুত ধন্যবাদ। আৰু যদি ভিডিঅ' চাই ভাল পায়, লাইক কৰিব, শ্বেয়াৰ কৰিব দেই, আৰু নিশ্চয় বনাব। আৰু আপোনালোকে বনোৱা এই মিঠাইটো ঘৰৰ অতি প্ৰিয় হৈ পৰিব। চাবচোন, এইটো মিঠাই খোৱাৰ পাছত দোকানৰ মিঠাই আপোনালোকে পাহৰিয়ে যাব। খুব সহজে সোনকালে হোৱা এবিধ মিঠাই আজি লৈ আহিছোঁ। যিহেতু বহুত গৰম, পাকঘৰত থাকিবলৈ অকণো মন নাযায়, সেয়েহে ঘৰত বনোৱা একদম নিৰ্ভেজাল, খুব সোৱাদৰ, স্বাস্থ্যসন্মত মিঠাই যিমান ইচ্ছে সিমান খাব পাৰে।
আৰু এটা কথা ক'ব থাকি গ'ল ফ্ৰিজত 1 ঘণ্টালৈ ছেট হ'বলৈ দিব ফ্ৰিজত থ'লে মিঠাইটো টান হৈ যায় গতিকে ফ্ৰিজত থোৱাটো জৰুৰী এনেও পাৰি বনোৱাৰ লগে লগে খাব পাৰি কিন্তু অকণমান লিকতা হৈ থাকিব গতিকে ফ্ৰিজত যদি থয় কমচে কম আধা ঘণ্টা যিমান দেৰি থয় সিমানেই ধুনীয়া টান হ'ব মই আধা ঘণ্টাৰ কাৰণে থ'ম আৰু তাৰ পাছতে মই কাটি দেখুৱাম আধা ঘণ্টা ইতিমধ্যে হৈ গৈছে আৰু মই কাটি দেখুৱাইছোঁ কিন্তু ফটোৰ লগত মোৰ ভইচৰ কিমান অগা পিছা আছে মই ধৰিব পৰা নাই দেই সেয়েহে নিজৰ পচন্দমতে কাটি সজাই লওক মই ইয়াত কেতিয়াবা ৰ'জবেৰী দি সজাইছোঁ আৰু এয়া মই 2 ধৰণে পেকিং কৰিছোঁ এয়া ৰ'জবেৰী দি পেলাই সজাইছোঁ বগাত ৰঙা যিহেতু ধুনীয়া দেখি আৰু এনেকৈও সজাইছোঁ বনাওক খাওক আৰু খুৱাওক সুস্থ থাকক অনতিপলমে লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে আহিছোঁ বনাব দেই আৰু কমেণ্ট কৰিবলৈ নেপাহৰিব